নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, ইউকেএম ষ্টাডিলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি তোমালোকৰ কাৰণে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত তোমালোকৰ কাৰণে অসমীয়া ব্যাকৰণৰ কিছুমান সূত্ৰ লৈ আহিছোঁ, যিখিনি তোমালোকৰ আগত পাই আহিছা যদিও সেইখিনি বৰ্তমানেও দৰকাৰ লাগিব। তো বলা আমি সেই ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰত আছে ব্যাকৰণ। যি পুথি পঢ়িলে ভাষা এটা শুদ্ধকৈ ক'ব আৰু লিখিব পাৰি তাক ব্যাকৰণ বোলে, যেনে অসমীয়া ব্যাকৰণ, হিন্দী ব্যাকৰণ। দুই নম্বৰ, শব্দ এটা বা তাতোকৈ অধিক বৰ্ণ বা আখৰ লগ লাগি কোনো অৰ্থ প্ৰকাশ কৰিলে তাকেই শব্দ বোলে, যেনে ৰাম, কিতাপ আদি ভাষা। মানুহে নিজৰ মনৰ ভাৱ, মাত কথা বা লিখনিৰে প্ৰকাশ কৰাকে ভাষা বোলে, যেনে অসমীয়া, বাংলা আদি। বৰ্ণ বা আখৰ, প্ৰতিটো ভাষা লিখিবলৈ কিছুমান চিন ব্যৱহাৰ কৰা হয়। যিবোৰ চিনেৰে ভাষা লিখা হয় তাকে বৰ্ণ বা আখৰ বোলে। বৰ্ণ দুবিধ, স্বৰবৰ্ণ, ব্যঞ্জনবৰ্ণ। স্বৰবৰ্ণ, যিবোৰ বৰ্ণ আন বৰ্ণৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পাৰি তাক স্বৰবৰ্ণ বোলে, যেনে অ, আ, ই আদি। ব্যঞ্জনবৰ্ণ, যিবোৰ বৰ্ণ আন বৰ্ণৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব নোৱাৰি তাক ব্যঞ্জনবৰ্ণ বোলে, যেনে ক, খ, গ আদি। বাক্য, এটা বা এটাতকৈ অধিক শব্দ লগ লাগি কোনো এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাকে বাক্য বোলে, যেনে ৰামে গীত গায়। পদ, বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো অৰ্থযুক্ত শব্দকে পদ বোলে। পদ পাঁচবিধ, বিশেষ্য, বিশেষণ, সর্বনাম, ক্রিয়া আর অভ্যয়। বিশেষ্য, নাম বুঝা পদবোরক বিশেষ্য পদ বলে। অর্থাৎ যে পদে কোনো প্রাণী, বস্তু, ঠাই, উদ্ভিদ আদির নাম বুঝায় তাক বিশেষ্য পদ বলে, যেনে হাতি, গরু, কিতাব আদি। বিশেষণ, যে পদে অন্য পদর দোষগুণ, পরিমাণ, সংখ্যা আদি বুঝায় তাক বিশেষণ পদ বলে, যেনে ভাল, বেয়া, বগা আদি। সর্বনাম, যি পদ বিশেষ্য পদৰ সলনি ব্যৱহাৰ কৰা হয় তাক সর্বনাম পদ বোলে, যেনে সি, তাই, তেওঁ, তুমি আদি। ক্ৰিয়াপদ, যি পদে কোনো কাম কৰা বা হোৱা বুজায় তাক ক্ৰিয়াপদ বোলে, যেনে পঢ়িছে, খাইছে, গৈছে আদি। অব্যয়পদ, যি পদ কাৰ্যত ব্যৱহাৰ হলেও কোনো অৱস্থাতে ৰূপৰ সলনি নহয়, অৰ্থাৎ যেনে আছে তেনেদৰেই শব্দটো ব্যৱহাৰ হয় তাক অব্যয়পদ বোলে, যেনে আৰু, যদি, নাইবা আদি। চৈধ্য নম্বৰ, উদ্দেশ্য, বাক্যত যাক উদ্দেশ্য কৰি কোৱা হয় বা যাৰ বিষয়ে কোৱা হয় তাকে উদ্দেশ্য বোলে, যেনে ৰামে মিঠাই খাই ভাল পায়। পোন্ধৰ নম্বৰ, বিধেয়, বাক্যত উদ্দেশ্যৰ বিষয়ে যি কোৱা হয় সেই অংশক বিধেয় বোলে, যেনে ৰামে মিঠাই খাই ভাল পায়। ইয়াত মিঠাই খাই ভাল পায়টো হ'ল বিধেয় আৰু আগত ৰামে মিঠাই খাই ভাল পায় এইটো ৰামেটো হৈছে উদ্দেশ্য, যাক উদ্দেশ্য কৰি কোৱা হয়। ইয়াত ৰামক উদ্দেশ্য কৰি কোৱা হৈছে আৰু ৰামক কি উদ্দেশ্য কৰি কোৱা হৈছে সেইটোৱে হ'ল বিধেয়। তো এইখিনি আছিলে আজিৰ অসমীয়া ব্যাকৰণৰ প্ৰথম পাৰ্ট। এই পাৰ্টত তোমালোকৰ অসমীয়া ব্যাকৰণৰ আৰম্ভণিৰ যিখিনি মূল কথা সেই কথাখিনি দিলোঁ। নেক্সট পাৰ্টত আৰু কি কি তোমালোকৰ দরকার সেই হিসাবে মই দিম। তো আজির ভিডিওটো তোমালোকর যদি চাই ভাল লাগে নহলে লাইক আর শেয়ার করে দিবা, আর যখন মোর চ্যানেললে নতুন করে আসা তেওঁলোকে মোর চ্যানেলটা সাবস্ক্রাইব করে দিবা। ধন্যবাদ।